নিশ্চয়কৈ আকাশলংঘী হৈছে শাক পাচলিৰ লগতে অত্যাৱশ্যকীয় সামগ্ৰীৰ মূল্য মূল্য নিয়ন্ত্ৰণ কৰাত ব্যৰ্থ হৈছে যোগান বিভাগ মই উপস্থিত আছোঁ দৰঙৰ খাৰুপেটিয়াৰ বালুগাঁও বজাৰত আৰু এইখন বালুগাঁও বজাৰৰ পৰাই ৰাজ্যৰ বিভিন্ন প্ৰান্তলৈকে শাক পাচলি ৰপ্তানি কৰা হয় আৰু এইখন বজাৰত পাইকাৰী দৰত বিক্ৰী কৰা হয় পাচলিসমূহ দৰঙৰ কৃষকসকলে উৎপাদন কৰা পাচলিসমূহ এই বজাৰখনলৈকে লৈ আহে আৰু এই বজাৰখনত বিভিন্ন প্ৰান্তৰ পৰা অহা ব্যৱসায়ীসকলে এই বজাৰখনৰ পৰা ৰাজ্যৰ বিভিন্ন প্ৰান্তলৈকে পাচলিসমূহ ক্ৰয় কৰি লৈ যায় কিন্তু যি অত্যাধিক যি মূল্যবৃদ্ধি এই মূল্যবৃদ্ধিয়ে কিন্তু জুৰুলা কৰিছে সাধাৰণ গ্ৰাহকক আমি কথা পাতিম কৃষকসকল আছে প্ৰথমে দেখুৱাই দিছোঁ অসমৰ এখন বৃহৎ পাইকাৰী বজাৰ যিখন পাইকাৰী বজাৰৰ পৰাই ৰাজ্যৰ বিভিন্ন প্ৰান্তলৈকে পাচলিসমূহ ৰপ্তানি কৰা হয় কি লৈ আহিছে মূলা মূলা কি দাম কৈছে পোন্ধৰ টকা কয় পোন্ধৰ টকা আঢ়াৰ টকা আঢ়াৰ টকা দামটো কিয় অলপ বাঢ়িছে নেকি অলপ বাঢ়িছে নে কমিছে না এন অলপ বাঢ়িছে অলপ দাম বাঢ়িছে কমিছে বাঢ়িছে দাম ঠিকে থাকে দাম পাই আছে বুলি ভাবিছে নে আপুনি আজকের বাজার অল কম এই কদিন তো বাইশ টাকা বাঁচলাম আজকের অল কম এয়া দেখুৱাইছো দৰঙৰ খাৰুপেটিয়াৰ বালুগাঁও বজাৰৰ দৃশ্য আৰু দৰঙৰ খাৰুপেটিয়াৰ বালুগাঁও বজাৰ যিসকল দৰঙৰ কৃষক সেই কৃষকসকলে এই বজাৰখনলৈকে বিক্ৰীৰ কাৰণে পাচলিসমূহ লৈ আহে আৰু কি দাম কৈছে এখন দাম কৈছে পঁচিছ টকা বাইশ টকা কি কি কৈছে ব্যৱসায়ীসকলে কি কেইটকা দাম কৈ আছে এই পঁচিছ টকা ছাব্বিছ টকা কৈ আছে দাম পঁচিছ টকা কিমান বিচাৰি মই ত্ৰিছ বত্ৰিছ টকা বিচাৰি আছোঁ সকালে মোৰ এই বত্ৰিছ টকা বিক্ৰী হৈছে আৰু বত্ৰিছ তেত্ৰিছ এনেকৈ বিক্ৰী হৈছে ঠিকে ঠিকে দাম পাই আছেনে দামবিলাক ঠিকে পাই আছেনে আগতে দাম ঠিকে আছিলে এতিয়ালৈকে অলপমান কমি আহিছে দামটো দাম কমি আহিছে নিশ্চয়কৈ এইখন বজাৰৰ পৰাই আচলতে বিভিন্ন প্ৰান্তলৈকে পাচলিসমূহ ৰপ্তানি হয় আৰু এইখন বজাৰত বৰ্তমান কৃষকসকলে কোৱা মতে যে পাচলিৰ মূল্য হ্ৰাস হৈছে আগতকৈ হ্ৰাস হৈছে কিন্তু ৰাজ্যত বৰ্তমানো আকাশলংঘী হৈ আছে পাচলিৰ মূল্য দাদা কি দাম কৈ আছে এইটো ষাঠি টকা কৈ আছে ষাঠি কেইটকা কেইটকা দি আছে এইটো ষাঠি টকা কৈ আছে ব্যৱসায়ীসকলে কেইটকা দি আছে ব্যৱসায় পঞ্চাছ নেচা নেচা সাতচল্লিছ পঞ্চাছ পঞ্চাছলৈ দিম দামটো ঠিকে পাই আছে এতিয়াতো ঠিকেই আছে এতিয়া ঠিকেই আছে নিশ্চয়কৈ পুনৰ দেখুৱাইছোঁ যে দৰঙৰ বালুগাঁও বজাৰৰ দৃশ্য আৰু দৰঙৰ বালুগাঁও বজাৰত যি শাক পাচলিৰ মূল্য পাইকাৰী দৰত বিক্ৰী হয় আৰু এই পাইকাৰী দৰত বিক্ৰী হোৱা পাচলিসমূহ ৰাজ্যৰ বিভিন্ন প্ৰান্তলৈকে ৰপ্তানি হয় কি দাম এইটো কি দাম এইটো কৈ দিছে চল্লিছ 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 পঞ্চল্লিছ টকা কৈ দিছে বেপাৰীৰে বেপাৰী কেইটকা দি আছে মই বেপাৰী দাম দি আছোঁ চল্লিছ পঞ্চল্লিছ টকা আমি পঞ্চাছ টকা খুজিছোঁ আমি দেখুৱাম বিলাহী বিলাহী কিমান বিলাহী মানে পঁচিছ টকা ত্ৰিছ টকা বিক্ৰী হৈ আছে পঁচিছ ত্ৰিছ এইটো ক'ৰ পৰা আহে এইটো আহে আপোনাৰ অৰুণাচলৰ পৰা হয় বান্ধাকবি বান্ধাকবি কি দাম পঁচিছ পঁচিছ টকা পঁচিছ আমি কথা পাতি যাম কৃষকসকল আছে আৰু এই কৃষকসকলে উৎপাদিত যি পাচলিসমূহ এইখন বজাৰৰ পৰাই এইটো বান্ধাটো কিমান দাম বান্ধা কিমান দাম বাইছ টকা এয়া দেখুৱাইছোঁ পাচলি এই পাচলিসমূহ আচলতে দৰঙৰ বিভিন্ন প্ৰান্তলৈকে বিভিন্ন প্ৰান্তত উৎপাদন হোৱা পাচলিসমূহ এইখন বজাৰলৈকে বিক্ৰী কৰাই লৈ আহে আৰু এই বজাৰখনৰ পৰাই ৰাজ্যৰ বিভিন্ন প্ৰান্তলৈকে পাচলিসমূহ ৰপ্তানি হয় কিমান দাম
আজি বাজার কম আঠাইশ টাকা তিরিশ টাকা বিট দেখিছো আমি বিট লৈ আহিছে আমি বিট কিমান দাম বিট 60 টাকা এয়া দেখুৱাইছোঁ দৰঙৰ খাৰুপেটিয়াৰ বালুগাঁও বজাৰৰ দৃশ্য আৰু এইখন বালুগাঁও বজাৰৰ পৰাই ৰাজ্যৰ বিভিন্ন প্ৰান্তলৈকে ৰপ্তানি হয় পাচলি তাৰ কি লৈ আহিছোঁ খীৰা লৈ আহিছোঁ নেচৰা কোনো লৈ পঞ্চাশ বেপাৰী পঞ্চাশ আপুনি কিমান দাম কৈছে ষাঠ ঠিকে দাম পাই আছেনে এতিয়া দাম পাই আছে কৈছোঁৱেই যে দৰঙৰ বিভিন্ন প্ৰান্তৰ যিসকল কৃষক কৃষকসকলে উৎপাদন কৰা যিসমূহ পাচলি এই পাচলিসমূহ এইখন বজাৰলৈকে বিক্ৰী কাৰণে হয় আৰু এই বজাৰখনৰ পৰাই পাইকাৰী দামত বিক্ৰী হয় পাচলিসমূহ আৰু এই পাচলিসমূহ ৰাজ্যৰ বিভিন্ন ৰাজ্যলৈকে ৰপ্তানি কৰা হয় যিহেতু এই দৰঙৰ উৎপাদিত যিসকল কৃষক সেই কৃষকসকলে এই পাচলিসমূহ এই বজাৰখনলৈকে লৈ আহে কি কৈছে ব্যৱসায়ীক পুনৰ কৈছোঁ যে দৰঙৰ এইখন বালুগাঁৱৰ পাইকাৰী বজাৰ আৰু দৰঙৰ এই বালুগাঁও পাইকাৰী বজাৰৰ পৰাই আচলতে ৰাজ্যৰ বিভিন্ন প্ৰান্তলৈকে পাচলিসমূহ বিক্ৰী কৰে আৰু বিক্ৰী কৰিবৰ কাৰণে লৈ যায় পাইকাৰী দৰত এই পাচলিসমূহ বিক্ৰী হয় এইখন বজাৰত দেখিবলৈ পোৱা গৈছে ৰাজ্যত অত্যাধিক দৰত বৃদ্ধি পাইছে শাক পাচলিৰ মূল্য লগতে অত্যাৱশ্যকীয় সামগ্ৰীৰ মূল্য তেনে সময়তে দৰঙৰ এই খাৰুপেটিয়াৰ বালুগাঁৱৰ যিখন পাইকাৰী বজাৰ এই পাইকাৰী বজাৰত আচলতে যথেষ্ট কম দৰত বিক্ৰী হৈছে শাক পাচলি আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ